আমি আপোনালোকক আগতে কৈছিলোঁ যে অকল যে মানে আমাৰ নৰ্থ ইষ্টৰ ফালৰ পৰাহে যে নৰ্থ ইণ্ডিয়া বা ছাউথ ইণ্ডিয়ালৈ ড্ৰাগছ যায় তেনেকুৱা নহয়, সেইফালৰ পৰাও কিছুমান বস্তু ইয়ালৈ আহে। এইটো হৈছে সেই যিটো উল্টা যিটো ফ্ল' সেইটো। যেনেকৈ ফেন্সিডিল খুব এটা পপুলাৰ কফ চিৰাপ, তেনেকৈ এই কফ চিৰাপটোৰ নাম হ'ল এনৰেক্স। এইটো আহিছিলে আম্বালাৰ ওচৰৰ পৰা আহিছিলে, আহি মণিপুৰ গৈ আছিলে। মণিপুৰ গৈ থাকোঁতে এই ট্ৰাকখন ইণ্টাৰচেপ্ট কৰা হয় আৰু বস্তুখিনি আহিছে পাঞ্জাৱৰ পৰা, আৰু যি দুটা মানুহে লৈ আহিছে সিহঁত দুটা উত্তৰ প্ৰদেশৰ মানুহ, আৰু বস্তুখিনি গৈ আছিল মণিপুৰলৈ। এই এনৰেক্স কফ চিৰাপটো ইয়াত 20,000 বটল এনৰেক্স কফ চিৰাপ আজি ইয়াত ধৰা হৈছে। আৰু এই দুটা মানুহ মুগীছ আৰু নৌচাদ নামৰ মানুহ দুটা উত্তৰ প্ৰদেশৰ, তাহাঁতক মুৰাদাবাদৰ, তাহাঁতক এৰেষ্ট কৰা হৈছে, ট্ৰাকখন চিজ কৰা হৈছে আৰু বাকী কামখিনি চলি আছে। এইখিনি চাওক, ইয়াৰ সাধাৰণতে কফ চিৰাপৰ দামবিলাক যিটো তাত থাকে বজাৰত গৈ পেলাই ব্লেক মাৰ্কেটত এইটো বেছিকৈ বিক্ৰী হয়, এইবিলাক 500 টকাৰ তলত তাত কেতিয়াও নাপায়, 500 টকাৰ ওপৰতে হয়। গতিকে 20,000 কফ চিৰাপৰ 500 টকাকৈ যিটো তাত, আৰু যদি যিটো ছাপ্লাই কম হৈ থাকিলে পটককৈ বাঢ়ি যায়, গতিকে বজাৰ মূল্যটো মানে সেই ডিমাণ্ড ছাপ্লাই সেইটোৰ ওপৰত ডিপেণ্ড কৰে। কিন্তু 500 টকাৰ তলত বোলে বিক্ৰী নহয় এইটো তাত। হয় হয়, তাৰ সন্মুখত এইটো তেওঁলোকে টেকনিক কৰে, কাৰণ গাড়ীখন ধৰিলে সন্মুখত এতিয়া যদি চিন্থল চাবুলৰ দেখা পায়, তেতিয়া সাধাৰণতে যদি খবৰ নাথাকে, খবৰ থাকিলে আপোনাৰ ইণ্টেলিজেঞ্চ থাকিলে তেতিয়াহে ভালকৈ চোৱা হয়, নহ'লে আপোনাৰ হাজাৰ হাজাৰ ট্ৰাক গৈ থাকে। এখন গাড়ী এটা কাৰ্টুন খুলি চোৱাটো কিমান সম্ভৱ এইটো আপোনালোকে সকলো জানে, হিউমেনলি কিমান বস্তু পচিবল হয়। গতিকে ইণ্টেলিজেঞ্চ থাকিলে সেইকাৰণে সেই কামখিনি কৰিব পৰা হয়। গতিকে এইটো এটা ইণ্টেলিজেঞ্চ বেছড অপাৰেশ্যন আছিলে। গতিকে চিন্থল চাবোন যদিও আপোনালোকে দেখা পায়, মানে ট্ৰাকখনৰ পাল্লা খুলি দিয়াৰ লগে লগে কণ্টেইনাৰটোৰ যদিও সন্মুখত চিন্থল চাবোন আছে, গতিকে ভিতৰত গৈ বাকী যিখিনি এনৰেক্স কফ চিৰাপটোৰ কাৰ্টুনবিলাক ভিতৰৰ ফালে লুকুৱাই থৈছিলে। গতিকে এইটো চিন্থল চাবোন দি কাভাৰ কৰি লৈ আহিছিলে। মানে 20,000 চাওক, মই 500 টকাকৈ যদি মিনিমাম হয় 20,000। নাই এইটোতো আপোনাৰ চাওক, এইটো ইয়াত আহি পেলাই আপুনি গম নাপায়হি। আজি পাৰ্কিঙত এটা গাড়ী এখন ৰাখিলে তাৰ ভিতৰত কি আছে পাৰ্কিং ৰখীয়াটোৱে গম নাপায় নহয়। এইটো বস্তু আমি এইটো ইণ্টেলিজেঞ্চ আছিলে, খবৰ আছিলে, তেনেকৈ সেই খবৰটো ফ'ল' আপ কৰি থকা হৈছিলে। সেইমতে আহি পেলাই য'ত আমাৰ এটা অপাৰেশ্যন কৰিবৰ কাৰণে সুচল হয় চব ফালৰ পৰা, আমি